খাই আপোনালোকক ৰিভিউ দিওঁ মোৰ তাৰ। হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই চেনেল। মাছ বনাম, অলপ বেলেগ ধৰণে বনাম আজি ভাবিছোঁ। চাওঁ আপোনালোকক দেখাওঁ কেনেকৈ বনাওঁ মাছটো মই বেলেগ ধৰণে। ফাৰ্ষ্টতে মই কেৰাহী বহাই দিলোঁ, দিলোঁ তেল। তেলত মই কি দিম তাকে কৈ আছোঁ। কাজু 5টামান, নহৰু 3টামান, আৰু দিলোঁ পিঁয়াজ অকণমান, আৰু বিলাহী এটা, আৰু আৰু কেঁচা জলকীয়া নাই, ভোট জলকীয়া অকণমান দিছোঁ। এইখিনি বস্তু আগতে অলপ ভাজি লওঁ। কাজু, নহৰু, ভোট জলকীয়া, পিঁয়াজ আৰু বিলাহী, লগতে দিম কেইটামান জালুক গুটি। আজি মই এনে নৰ্মেল কেঁচা জলকীয়াটো নিদিওঁ, নিদিওঁ মানে নাই গাই, এইখিনি অলপ ভাজি ল'ম। ইয়াতে অলপ নিমখ দি দিওঁ, সামান্য নিমখ ইয়াত দি দিওঁ, সোনকালে ভজা হৈ যায়। আজি আজি মাছটো মই একদম অলপ বেলেগ ধৰণে বনাম, এক্সপেৰিমেণ্ট মোৰ এইটো, যিহেতু মই প্ৰায় দিন মাছে খাওঁ। ক্ৰীম দি বনাম মই, কাজুৰ লগত দিছোঁ ক্ৰীম, এলাচি এটামান দিলোঁ, অকণমান সামান্য দালচেনি দিলোঁ, দুটা লঙো দিছোঁ, দুটা লং। খাই চাওঁ এনেকৈ কেনেকৈ লাগে। এইখিনি মোটামুটি ভজা হৈ গৈছে, মই এইখিনি এতিয়া উঠাই লওঁ। এইখিনি ভাজি ল'লোঁ, এতিয়া ঠাণ্ডা হ'ব দিওঁ। এইটো মই গ্ৰাইণ্ডাৰত গ্ৰাইণ্ড কৰি ল'ম। এতিয়া মই মাছখিনি অকণমান হালধি আৰু অলপ নিমখ দি, মই নিমখ আৰু হালধিৰে মাছখিনি সানি লৈ আছোঁ। মাছখিনি ভাজি লওঁ, অলপ ভজা হৈছে, অলপ ভজা হ'লে হৈ যাব, বেছি ভজাৰ দৰকাৰ নাই। কাৰণ ডিপ ফ্ৰীজাৰৰ পৰা ওলাই লগে লগে ভাজিলে এনেকৈ মাছ কেৰাহীত লাগি ধৰে। এতিয়া এইখিনি পিঁয়াজ, নহৰু, আদা, গৰম মছলাখিনি ঠাণ্ডা হৈছে, মই এতিয়া মিক্সি বাকিত লৈ ল'লোঁ। এতিয়া মই এইখিনি গ্ৰাইণ্ড কৰিম, লগতে দিলোঁ মই কি একদম ডিপ ফ্ৰীজাৰত থকা ক্ৰীম অকণমান লগত দি দিলোঁ। গতিকে মই এইখিনি গ্ৰাইণ্ড কৰি আনো, গ্ৰাইণ্ড কৰি ল'লোঁ। এতিয়া মই কেৰাহীত অকণমান তেল, অকণমান পিঁয়াজ আৰু দুটামান সৰু আলু আছিলে, থাকি ভাবিলোঁ এইখিনিৰ লগত দি দিম, ভাল লাগিব, বেয়া নালাগিব। নতুন আলু এইখিনিও ভাজি লওঁ, পিঁয়াজ আৰু আলু দুটামান, পিঁয়াজ অলপ নিমখ দি দিলোঁ আৰু অলপ, মোটামুটি ভজা হৈ গ'ল। এতিয়া মই এয়া গৰম মছলা, পিঁয়াজ, কাজুখিনি পেষ্ট বনাই পেলাইছোঁ, এইখিনি দি দিম, এইখিনি দি দিওঁ। ইয়াতে কি ধুনীয়া স্মেল এটা ওলাইছে দেই, চিকেন কুৰ্মাৰ নিচিনা স্মেল ওলাইছে, বিশ্বাস কৰিব। এইখিনি অলপ ভাজি লওঁ, এইখিনি অলপ ভজা ভজা হৈছে। এতিয়া দি দিম মছলাখিনি, আধা চামুচতকৈ হালধি কম আৰু, আধা চামুচতকৈ জলকীয়া আধা চামুচ, জিৰা গুড়িও আধা চামুচতকৈ কম, অলপ ধনিয়া আৰু অকণমান সামান্য নিমখ দিব লাগিব। এইখিনি অলপ মছলাখিনিৰ লগত আৰু অলপ ভাজি লওঁ, ধুনীয়া স্মেল, চিকেন কুৰ্মাৰ নিচিনা হৈছে, ইমান ধুনীয়া স্মেল ওলাইছে, এইটো টেষ্টিটো হ'বই, কোনো কথাই নাই। অলপ মছলা ভুনা হৈ গ'ল, এতিয়া দি দিম মাছখিনি, মাছখিনি দি দিম এতিয়া, কিবা কিছু ধুই আৰু অলপ পানী দি দিলোঁ। এতিয়া ভালকৈ মিলাই দিওঁ, খুজিলে এনেকৈ বনালে আলু নিদিয়াকৈও বনাব পাৰে। মই আৰু কিবা এটা চব্জি লগত খাম বুলি দিলোঁ আৰু, এইটো কাৰো ৰেচিপি নহয়, কোনো ৰেচিপি ফ'ল' কৰা নাই, বাছ কিবা এটা এক্সপেৰিমেণ্ট কৰিলোঁ আৰু। আৰু অলপ জোল দি দিলোঁ, মোৰ ক্ৰীম দিয়াৰ কাৰণে চেণ্টটো একদম বঢ়িয়া হৈ গৈছে। এতিয়া চিমত 5 মিনিটমান হ'ব, বাছ হৈ যাব। আলুটো চাগে আধা সিজিয়েই গৈছে ভাজি থাকোঁতেই, অকণ অকণ সামান্য সামান্য জোল ৰাখিম আৰু 5 মিনিট চিমত সিজিব দিওঁ। তাৰপিছত আৰু এটা ইনগ্ৰিডিয়েণ্ট আছে, এতিয়া গুচাই চাওঁ। 10 মিনিটমান উতলিছে, ৱাও, কি চেণ্ট, কি ক'ব, আহা হা হা হা,
এইখিনি থাকিব টুপিয়াটো, এইখিনি মচলা দিব লাগিব, তেতিয়া খাবলৈ ভাল লাগিব। এতিয়া নেক্সট ইনগ্ৰিডিয়েণ্ট মই কি দিম দুটা, এটা দিম কিচেন কিং মচলা, সেইটো অলপমান দিম, আৰু ধুনীয়া হ'ব খাবলৈ। অকণমান দিলোঁ সামান্য, আৰু দিম এইটো কচুৰি মেথি, একদম চিকেন কুৰ্মা নিচিনা চেম পাই আছে, আৰু অলপ আহিব এইটো দি দিয়াৰ লগে লগে। আহ হা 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 হা, কি ক'ব আৰু। হেল্ল' গাইজ, কাৰ কাৰ ভাল লাগিছে আলুকেইটা, যে আলুকেইটা খাবলৈ আৰু বেছি টেষ্টি হ'ব, একদম চিকেনৰ নিচিনা কুৰ্মাৰ নিচিনা লাগিব। ডক্টৰে চিকেন খাব নিদিলে কি হ'ল, মাছকে চিকেনৰ নিচিনা বনাই খাই আছে। গাইজ বুজিছেনে, আপোনালোকে মন গ'লে বেলেগ চব্জিও দিব পাৰে বা চব্জি নিদিয়াকৈ এনেকৈ বনাই খাই ট্ৰাই কৰি চাব পাৰে। গতিকে মোৰ তৰকাৰী হৈ গ'ল গাইজ, কাৰ কাৰ ভাল লাগিছে, আহ নে চেণ্ট কি ক'ম আৰু। নিমখটো চেক কৰোঁ অলপ, নিমখ একদম পাৰফেক্ট, মাছৰ তৰকাৰীৰ নিচিনা চেণ্ট হোৱা নাই, একদম চিকেন কুৰ্মা। আপোনালোকে যদি এতিয়ালৈকে চাই আছে একদম শ্বেয়াৰ কৰি দিয়ক প্লিজ, যদি ফেচবুকত চাই আছে শ্বেয়াৰ কৰি দিয়ক, যদি ইউটিউবত চাই আছে শ্বেয়াৰ কৰি দিয়ক, আৰু লাইক শ্বেয়াৰ লাইক আৰু কমেণ্ট কৰিবলৈতো একেবাৰে নাপাহৰিব। ফেচবুকত চালেতো ফলো কৰিব লাগিব, আৰু ইউটিউবত চালেতো ছাবস্ক্ৰাইব কৰিব লাগিব বকুলছ কিচেন। এতিয়া অফ কৰি দিওঁ গেছটো, কেঁচা জলকীয়া নাই, মই ভোট জলকীয়াই দিলোঁ অকণমান, আৰু অকণমান দি দিম, হাতেৰে চুব নোৱাৰি দেই গাইজ, বহুত ভয় লাগে হাতেৰে চুলে, অকণমান দি দিম। যি স্মেল ওচৰেদি গ'লেও ওলায় ভোট জলকীয়াৰ, খাবলৈ হিম্মত লাগে। গতিকে গাইজ হৈ গ'ল মোৰ তৰকাৰী, টাটা বাই বাই, আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে, তেতিয়ালৈকে একদম ভালে সুস্থ থাকিব দেই গাইজ, টাটা বাই বাই।